নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি গছৰ পাতেৰে পখিলা বনাম। এয়া চোৱা, মই এয়া লৈছোঁ দেৱদাৰু গছৰ পাত আৰু এয়া শেৱালি ফুলৰ গছৰ পাত। চোৱা, শেৱালি গছৰ পাত পাতটো খহটা হয়, তোমালোকে মন কৰিবাচোন, চুই চাবা। আৰু এয়া বন লৈছোঁ। এতিয়া চোৱা আমি কি কৰিম, পখিলা বনাম। পখিলা শুনিছা নহয়, দেখিছা তোমালোকে, পখিলাই পাখি মেলি উৰে উলাহত, ফুলবোৰে হালি জালি নাচে বতাহত। গান এটা আছে ন, এতিয়া চোৱা আমি পখিলা বনাম। এয়া পখিলাৰ পাখি চোৱা, এতিয়া চাবা এয়া দেৱদাৰু পাতখিলা মাজতে দি দিম। আৰু এয়া বনটো এয়া হৈ গ'লনে আমাৰ পখিলা তৈয়াৰ। চোৱা, এয়া আমাৰ পখিলা তৈয়াৰ হৈ গ'ল। এয়া চোৱা আমাৰ পখিলা, পখিলা চোৱা, তোমালোকেও এনেদৰে বনাবা দেই।